অলপমান স্বাস্থ্যৰ যতন লৈ থকাৰ কাৰণে আপোনালোকৰ ওচৰত মই মুখখন দেখুওৱা নাই দেই মানে ঘামি জুমি অৱস্থা নাইকিয়া হৈ আছে সুপ্ৰভাত সকলোকে নমস্কাৰ জনাইছোঁ আৰু আৰম্ভ কৰিছোঁ অন্য এটি নতুন ভিডিঅ' আৰু আজিৰ ভিডিঅ'টো হ'ল গৌৰৱ গগৈ আৰু আমাৰ হিমন্ত বিশ্ব শৰ্মা আপোনালোকে সকলোৱে জানে গৌৰৱ গগৈ আৰু হিমন্ত বিশ্ব শৰ্মাৰ মাজত লাগি আছে হিন্দুস্থান পাকিস্তান হয় নে নহয় সেই বুলিয়ে ক'ব লাগিব আমাৰ গৌৰৱ গগৈ গৈছে পাকিস্তানত আৰু কৈছে কোনে আমাৰ মামাই সেইটোতে লাগি আছে কিন্তু মামাই দিব নোৱাৰে প্ৰমাণটো আৰু অতদিনে মুখেৰে মানে মাত মাতি থকা নাছিলে মা প্ৰশ্নৰ উত্তৰ দিবলৈ তেওঁ প্ৰস্তুত নাছিলে কিন্তু এতিয়া লাহে লাহে মানে গৌৰৱ গগৈ মুখৰ মাত ওলাইছে আৰু তেওঁ এটা এটাকৈ প্ৰত্যুত্তৰ দি আছে আৰু মই কওঁ এটা কথা আপোনালোকে শুনকচোন দেই হিমন্ত বিশ্ব শৰ্মাই যে গৌৰৱ গগৈ বা তেওঁৰ পত্নী পাকিস্তানৰ চোৰাংচোৰা সন্থাৰ লগত জড়িত আছে বুলি কৈছে এয়া হ'ল হিমন্ত বিশ্ব শৰ্মাৰ টুলুঙা ৰাজনীতি টুলুঙা ৰাজনীতি বুলিয়ে ক'ব লাগিব কাৰণ আমি সজাই পৰাই কথাটো ক'ব নাজানো আৰু যিটো হয় সেইটোহে ক'ব জানো দেই টুলুঙা ৰাজনীতি তাতে লুকাই আছে আৰু সেইকাৰণে তেওঁ চেলবেলাই মৰি আছে হিমন্ত বিশ্ব শৰ্মাই যে এইবিলাক থাৰ্ড ক্লাছ ফাঁকি মিছা কথা কৈ আছে সেই এল পি স্কুলত পঢ়ি থকা বাচ্ছাবিলাকেও গম পায় গতিকে আপোনালোকৰ মাজলৈ মই দুটা ভিডিঅ' আগবঢ়াই দিছোঁ চাওক গৌৰৱ গগৈয়ে কি কি কৈছে হিমন্ত বিশ্ব শৰ্মাক আৰু গোটেইখিনিতো মই ক'ব নোৱাৰিম নহয় জানো সেইকাৰণে নিউজটোকে আপোনালোকৰ মাজলৈ আগবঢ়াই দিছোঁ চাওক আৰু সাংবাদিকসকলকো এনেকুৱাকৈ জাৰি দিছে মানে কি জানে উচ্চস্তৰত নাজাৰিলেও কিছুমান কথা হাঁহি হাঁহিয়ে পূৰা দি দিব পাৰে আৰু ঠিক তেনেকেই গৌৰৱ গগৈয়ে দি দিছে আপোনালোকৰ মাজলৈ দুটা সৰু ভিডিঅ' আগবঢ়াই দিছোঁ নিশ্চয় চাব বুলি আশা কৰিছোঁ আৰু যদি মিছা তেন্তে হ'লে আপোনালোকে মোক কমেণ্ট কৰিব দেই আৰু ভাবিছে কি এইকেইদিন মানুহখিনি সেইফালে মানে ব্যস্ত হৈ আছে আৰু আমাৰ কথা মানে কোনেও গম পোৱা নাই আৰু কিছুমান কাম এতিয়া লাহে লাহে মামায়ে মানে হেৰি কৰি পেলাই কিছুমান বহুত মানে হেৰি কাম কৰি আছে দুই নম্বৰী কাম কৰি আছে বৰ্তমান এই দুদিনত গতিকে সেইটো আপোনালোকৰ মাজলৈ অলপ সময় পিছত আনি আছোঁ আৰু এইকেইটা ভিডিঅ'কেইটা চাই লওকচোন পাকিস্তান ভ্ৰমণৰ প্ৰসংগক লৈ এইবাৰ মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান জনালে কংগ্ৰেছী সাংসদ গৌৰৱ গগৈয়ে মুখ্যমন্ত্ৰীয়ে বহলাই বহলাই কথাবিলাক কৈছে প্ৰথম দিনৰ পৰাই মই প্ৰমাণ বিচাৰি আহিছো প্ৰমাণ দিব নোৱাৰাটো মুখ্যমন্ত্ৰীৰ দুৰ্বলতা মুখ্যমন্ত্ৰীয়ে বিভিন্ন কথাবোৰ কৈছে বহুত বহলাই বহলাই কৈছে আমিতো সেইকাৰণে প্ৰথম দিনৰ পৰাই আমি প্ৰমাণ বিচাৰি আছোঁ প্ৰমাণ দিয়ক অভিযোগ দাঙা আৰু প্ৰমাণ নিদিয়া এইটোতো তেওঁলোকৰহে দুৰ্বলতা প্ৰমাণ কৰিছে বা দেখাইছে যিমানেই টানিব সিমানেই ৰাইজৰ বিশ্বাস হেৰুৱাব ত' ময়ো তেওঁলোকৰ পৰামৰ্শ দিছোঁ যিমান টানিব সিমানে আপোনালোকৰ বাবে কষ্ট হ'ব সিমানে আপোনালোকৰ ওপৰত ৰাইজৰ যি বিশ্বাস সেই বিশ্বাসটো লাহে লাহে হেৰাই পেলাব যদি প্ৰমাণ আছে আৰু যি ধৰণৰ কথা ইয়াৰ কাৰণে আমি এইটোতো কিবা চিনেমাটো চোৱা নাই যি ধৰণৰ বিষয়বোৰ উত্থাপন কৰিছে কিবা চিনেমা চলি আছে নেকি যে আমাৰ ছেপ্তেম্বৰৰ কাৰণে ৰৈ থাকিব লাগে চিনেমা কিবা হ'লে আমি ৰৈ থাকিব পাৰিম যে চিনেমা আহিব পাৰ্ট টু আহিব এইটো কি এটা খুব এইটো কি আছিলে এইটো হা ৱৰ ৱাৰ ওৱান ৱাৰ টু হা কিবা চিনেমা চাই আছোঁ নেকি ছিংগম ওৱান চিংগম টু কিবা চিনেমা চাই আছোঁ নেকি অসমৰ ৰাইজ মুখ্যমন্ত্ৰীৰ পৰা মুখেদি কথাবোৰ ওলাই আছে ত' আমিতো একো চিনেমা চোৱা নাই যে আমি ট্ৰেইলাৰ কাৰণে ৰৈ থাকিবলৈ আজি ট্ৰেইলাৰ দিছে এতিয়া আমি ফাইনেল ৰিলিজটো সেইদিনা হ'ব ৰাজনীতিৰ বক্সিং ৰিঙত মই নক আউট পাঞ্চ দিম মুখ্যমন্ত্ৰীক ৰাজনৈতিক এই বক্সিঙত শেষত গৈ নক আউট পাঞ্চটো মাৰিবলৈ আমি চাই আছোঁ অলপ ধৈৰ্য ধৰক সেইটোৱে মোৰ ফালৰ পৰা কামনা থাকে যে ইয়াৰ গৌৰৱ গগৈক পাকিস্তান গৈছিল নে নাই যোৱা সেয়া নিশ্চিত কৰিবলৈ প্ৰশ্ন সুধিছিলে এতিয়া আজি অলপ এটা বক্সিং ৰিঙৰলৈ গৈ আছো মাজুলীৰ পৰা ৰজনী বৰদলৈ এন ভি নিউজ পাকিস্তান ভ্ৰমণৰ প্ৰসংগক লৈ এইবাৰ মুখ্যমন্ত্ৰীক প্ৰত্যাহ্বান জনালে কংগ্ৰেছী সাংসদ গৌৰৱ গগৈয়ে মুখ্যমন্ত্ৰীয়ে বহলাই বহলাই কথাবিলাক কৈছে প্ৰথম দিনৰ পৰাই মই প্ৰমাণ বিচাৰি আহিছোঁ প্ৰমাণ দিব নোৱাৰাটো মুখ্যমন্ত্ৰীৰ দুৰ্বলতা মুখ্যমন্ত্ৰীয়ে বিভিন্ন কথাবোৰ কৈছে বহুত বহলাই বহলাই কৈছে আমিতো সেইকাৰণে প্ৰথম দিনৰ পৰাই আমি প্ৰমাণ বিচাৰি আছো প্ৰমাণ দিয়ক অভিযোগ দাঙা আৰু প্ৰমাণ নিদিয়া এইটোতো তেওঁলোকৰহে দুৰ্বলতা প্ৰমাণ কৰিছে বা দেখাইছে যিমানেই টানিব সিমানেই ৰাইজৰ বিশ্বাস হেৰুৱাব ত' ময়ো তেওঁলোকৰ পৰামৰ্শ দিছোঁ যিমান টানিব সিমানে আপোনালোকৰ বাবে কষ্ট হ'ব সিমানে আপোনালোকৰ ওপৰত ৰাইজৰ যি বিশ্বাস সেই বিশ্বাসটো লাহে লাহে হেৰাই পেলাব যদি প্ৰমাণ আছে আৰু যি ধৰণৰ কথা ইয়াৰ কাৰণে আমি এইটোতো কিবা চিনেমাটো চোৱা নাই যি ধৰণৰ বিষয়বোৰ উত্থাপন কৰিছে কিবা চিনেমা চলি আছে নেকি যে আমাৰ ছেপ্টেম্বৰৰ কাৰণে ৰৈ থাকিব লাগে চিনেমা কিবা হ'লে আমি ৰৈ থাকিব পাৰিম যে চিনেমা আহিব পাৰ্ট টু আহিব এইটো কি এটা খুব এইটো কি আছিলে এইটো হা ৱৰ ৱাৰ ওৱান ৱাৰ টু হা কিবা চিনেমা চাই আছ নেকি ছিংগম ওৱান ছিংগম টু কিবা চিনেমা চাই আছোঁ নেকি অসমৰ ৰাইজ মুখ্যমন্ত্ৰীৰ পৰা ক মুখেদি কথাবোৰ ওলাই আছে তাত আমিতো একো চিনেমা চোৱা নাই যে আমি ট্ৰেইলাৰ কাৰণে ৰৈ থাকিবলৈ আজি ট্ৰেইলাৰ দিছে এতিয়া আমি ফাইনেল ৰিলিজটো সেইদিনা হ'ব ৰাজনৈতিক এই বক্সিঙত শেষত গৈ নক আউট পাঞ্চটো মাৰিবলৈ আমি চাই আছো অলপ ধৈৰ্য ধৰক সেইটোৱে মোৰ ফালৰ পৰা কামনা থাকে উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে মাজুলীৰ সাংবাদিকে গৌৰৱ গগৈক পাকিস্তান গৈছিল নে নাই যোৱা সেয়া নিশ্চিত কৰিবলৈ প্ৰশ্ন সুধিছিল মইতো সদায় কৈছো যে তেওঁলোকে যিমান দিনলৈকে দহ ছেপ্তেম্বৰলৈকে তেওঁলোকে অটল হৈ থাকিব তেওঁৰ স্থিতি আৰু দুৰ্বল হ'ব আজি কৈছো কিবা চিনেমা চাই আছো নেকি আমি দহ ছেপ্তেম্বৰলৈকে ৰ'ব লাগে কিন্তু চিনেমাতে হয় যে আহি আছে দহ ছেপ্টেম্বৰ চাব দেই ব্লক চিনেমা হা কিবা চিনেমা চাই আছো নেকি আমি যদি ইমানেই গুৰুত্বপূৰ্ণ লগে লগে তেওঁলোকে একচন হ'ব লাগে তেওঁ আমাক ট্ৰেইলাৰ দিয়ে আছে চাব চাব এটাও প্ৰমাণ দিয়া নাই কিবা এটা প্ৰেছত ক'ব কিন্তু এছ আই টি ৰিপৰ্টে এতিয়ালৈকে এটা পৃষ্ঠাও আমাক দেখা দেখাবলৈ সক্ষম হোৱা নাই আমি কি চিংগাম ওৱান চিংগাম টু বাহুবলী ওৱান বাহুবলী টু আমি কিবা চিনেমা চাই আছো যে আমি ৰৈ থাকিব লাগে হেল আৰম্ভ কোনে কৰিলে ভাইল তেওঁ আৰম্ভ কৰিলে শেষ মই কৰিম তেওঁৰ পৰাই শেষ কৰা নহয় তেওঁৰ পৰা মইতো সদায় কৈছো যে তেওঁলোকে যিমান দিনলৈকে দহ ছেপ্তেম্বৰলৈকে তেওঁলোকে অটল হৈ থাকিব তেওঁৰ স্থিতি আৰু দুৰ্বল হ'ব আজি কৈছো কিবা চিনেমা চাই আছো নেকি যে দহ ছেপ্তেম্বৰলৈকে ৰ'ব লাগে কিন্তু চিনেমাতে হয় যে আহি আছে বৰ টু টাইগাৰ চৰ্বৰ নতুন চিনেমা দহ ছেপ্তেম্বৰ চাব দেই ব্লকবাষ্টাৰ চিনেমা হা কিবা চিনেমা চাই আছো নেকি যদি ইমানেই গুৰুত্বপূৰ্ণ লগে লগে তেওঁলাৰ দিয়া চাব চাব এটাও প্ৰমাণ দিয়া নাই কিবা এটা প্ৰেছত কব কিন্তু এছ আই টি ৰিপৰ্টে এতিয়ালৈকে এটা পৃষ্ঠাও আমাক দেখা দেখাবলৈ সক্ষম হোৱা নাই আমি কি চিংগাম ওৱান চিংগাম টু বাহুবলী ওৱান বাহুবলী টু আমি কিবা চিনেমা চাই আছো নেকি তেওঁৰ পৰাই নাই মইতো সদায় কৈছো যে তেওঁলোকে যিমান দিনলৈকে দহ ছেপ্তেম্বৰলৈকে তেওঁলোকে অটল হৈ থাকিব তেওঁৰ স্থিতি আৰু দুৰ্বল হব আজি কৈছো কিবা চিনেমা চাই আছো নেকি আমি যে দহ ছেপ্টেম্বৰলৈকে ৰুব লাগে কিন্তু চিনেমাতে হয় যে আহি আছে বৰ টু টাইগৰ চৰ্কৰ নতুন চিনেমা দহ ছেপ্টেম্বৰ চাব দেই ব্লক বাস্তাৰ চিনেমা হা কিবা চিনেমা চাই আছো নেকি আমি যদি ইমানেই গুৰুত্বপূৰ্ণ লগে লগে তেওঁলোকে একচন হ'ব লাগে তেওঁ আমাক ট্ৰেইলাৰ দিয়ে চাব চাব এটাও প্ৰমাণ দিয়া নাই কিবা এটা প্ৰেছত কব কিন্তু এছ আই টি ৰিপৰ্টে এতিয়ালৈকে এটা পৃষ্ঠাও আমাক দেখা দেখাবলৈ সক্ষম হোৱা নাই আমি কি চিংগাম ওৱান চিংগাম টু বাহুবলী ওৱান বাহুবলী টু আমি কিবা চিনেমা চাই আছো যে আমি ৰৈ থাকিব লাগে নিশ্চয় দেখিলে নহয়নে দেখাৰ পিছত আপোনালোকৰ মনৰ ভাৱ কেনেকুৱা হৈছে বাৰু আৰু গৌৰৱ গগৈয়ে মুখ খুলি বহুত ভাল কৰিছে আৰু তেওঁলোকে ভাবিছিলে গৌৰৱ গগৈ মুখ নুখুলিব এনেকৈ কথাখিনি কৈ থাকিম তেওঁ সহ্য কৰি গৈ থাকিব কিন্তু সেইটো নহ'ল সম্পূৰ্ণ ওলোটা হৈ গ'ল আৰু এতিয়া ওলোটাই হৈ যাব সিমানেই ক'লোঁ আৰু বেছি বুজাই চাগে নক'লেও হ'ব কাৰণ আজিকালি আমাৰ মানুহবিলাক বহুত মানে হেৰি হ'ল আৰু একদম মানে কি বুলি ক'ম এতিয়া বহুত উন্নত হৈছে মানে একদম পটককৈ কিবা এটা কথা ক'লেও মানে একদম বুজি পাই যায় হা আৰু এই বুজি পাই যায় বুলি যে ক'লোঁ ইয়াতে আকৌ দুটা ভাগত বিভক্ত হৈ যায় দেই ইমানেই আছিলে আৰু সকলোকে ভগৱানে ভালে কুশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু মোৰ সৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ বাই বাই